পাৰ্মানেণ্ট ৰেচিডেন্স সাৰ্টিফিকেট আপুনি পিআৰচিৰ বাবে অনলাইন কেনেকৈ আবেদন কৰিব পাৰিব যদি আপুনি পিআৰচি আবেদন কৰিব বিচাৰিছে তেন্তে আপোনাৰ বাবে আজিৰ ভিডিঅটো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব চৰকাৰী চাকৰি বা অন্য কামত পিআৰচিখন অতি প্ৰয়োজনীয় নথিপত্ৰ আপোনালোকে নিশ্চয় জানে অস্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ আপুনি কেনেকৈ বনাব পাৰিব আজিৰ ভিডিঅটোত মই আপোনাক ষ্টেপ বাই ষ্টেপ সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅটো সম্পূৰ্ণ চাব যদি আপুনি পিআৰচি আবেদন কৰিব বিচাৰে তেন্তে এই ভিডিঅটো আপুনি মিছ নকৰিব এই ভিডিঅটো সম্পূৰ্ণ চোৱাৰ পাছত আপুনি নিজে আপোনাৰ পিআৰচিখন আবেদন কৰিব পাৰিব লগতে আপোনাৰ পৰিয়ালৰ বা আপোনাৰ বন্ধু-বান্ধৱীৰ পিআৰচিখন আবেদন কৰি দিব পাৰিব কেনেকৈ আপুনি পিআৰচিখন এপ্লাই কৰিব পাৰিব কি নথিপত্ৰ প্ৰয়োজন হ'ব কিমান টকা খৰচ হ'ব আৰু লগতে কিমান দিনত পিআৰচিখন আপুনি লাভ কৰিব পাৰিব গোটেইখিনি আপোনাক মই এইটো ভিডিঅ'ত ষ্টেপ বাই ষ্টেপ সম্পূৰ্ণ প্ৰচেছখিনি দেখুৱাই দিম আৰু জনাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব তেন্তে ব্লগ আছিল মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনাৰ ওচৰত এটা ৰিকুৱেষ্ট আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাই পিআৰচিখন আবেদন কৰিব লগতে আপুনি চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বন্ধু-বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব প্ৰথম ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ সেই লিংকত ক্লিক কৰি আপুনি ডাইৰেক্ট পেজলৈ আহিব পাৰিব অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব এতিয়া প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে ৱেলকাম টু আছাম অনলাইন সাৰ্ভিচ দি আছে পাছত দি আছে ইমেইল এড্ৰেছ ইয়াত আপুনি যদি আপোনাৰ ইমেইল আইডি ৰেজিষ্টাৰ কৰিছিল অসম চৰকাৰৰ এডিসি পৰ্টেলত তেন্তে ইয়াত আপোনাৰ ইমেইল আইডি এন্টাৰ কৰিব ইউজাৰ নেম স্ক্ৰীন নেম ইয়াত এন্টাৰ কৰি আপুনি লগইনত ক্লিক কৰিব আৰু যদি আপোনাৰ হাতত ইউজাৰ নেম স্ক্ৰীন নেম নাই আৰু আপুনি আপোনাৰ ইমেইলটো আগতে ৰেজিষ্টাৰ কৰা নাই তেন্তে আপুনি কেনেকৈ ইমেইল আইডি ইউজাৰ নেম স্ক্ৰীন নেম ক্ৰিয়েট কৰিব পাৰিব মই ভিডিঅ'ৰ শেষত আপোনাক জনাই দিম এতিয়া আপুনি আপোনাৰ ইমেইল আইডি এন্টাৰ কৰিব ইউজাৰ নেম স্ক্ৰীন নেম ইয়াত এন্টাৰ কৰি আপুনি লগইনত ক্লিক কৰিব তাৰ পিছত ইয়াত আপুনি ফাইনালি লগইন হৈছে আৰু লগইন হোৱাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব প্ৰথম দি আছে ইয়াত সিলেক্ট ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি এই বক্সত লিখিব পাৰ্মানেণ্ট এইখিনি লিখাৰ পাছত তলত আহিব পাৰ্মানেণ্ট ৰেচিডেন্স সাৰ্টিফিকেট ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰি আপুনি এইটো সিলেক্ট কৰি ল'ব তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দি আছে গো আপুনি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব প্ৰথম ইয়াত টাইটেল আহিব ডিপাৰ্টমেণ্ট নেম ইয়াত আহিব আৰু ডেছক্ৰিপশ্যন নেম ইয়াত আহিব তাৰ পিছত দি আছে এপ্লাই আৰু তলত দি আছে অনলাইন আপুনি অনলাইনত ক্লিক কৰিব তাৰ পিছত ইয়াত দি আছে সাবমিট অনলাইন ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপোনাৰ সন্মুখত ফৰ্মখন খোল খাই যাব ইয়াত আপুনি চাব পাৰিব এই ফৰ্মখন আপুনি কমপ্লিট ফিল আপ কৰি সাবমিট কৰিব লাগিব ইয়াত আপুনি চাব পাৰিব এপ্লিকেশ্যন ফৰ্ম ফৰ পাৰ্মানেণ্ট ৰেচিডেন্স সাৰ্টিফিকেট ফৰ হায়াৰ এডুকেশ্যন তাৰ পিছত দি আছে অস্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰৰ বাবে আবেদন ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপুনি চাব পাৰিব ইয়াত তলত দি আছে মাৰ্কেট ফিল্ডছ অৰ মেণ্ডেটৰী দি আছে ইয়াত যিখিনি ৰং আনসাৰ দি আছে সেইখিনি আপোনাক ফিল আপ কৰিব লাগিব এই ফৰ্মখন যদি আপুনি সঠিক পদ্ধতিত ফিল আপ কৰে আৰু আপোনাৰ নথিপত্ৰখিনি সঠিক আপলোড কৰে তেন্তে ইয়াত অৰিজিনেল আপোনাৰ পিআৰচিখন আহি যাব আৰু এইখনৰ জৰিয়তে আপোনাৰ প্ৰয়োজনীয় সকলো কামখিনি আপুনি কৰিব পাৰিব এতিয়া প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে লেংগুৱেজ অফ দ্য সাৰ্টিফিকেট দি আছে ইয়াত আপুনি ইংলিছত ৰাখিব ইংলিছ আহিব আপোনাৰ সাৰ্টিফিকেটখনৰ ভাষা তাৰ পিছত আপুনি তলত আহিব এতিয়া আপুনি প্ৰথম চাব পাৰিব ইয়াত দি আছে এপ্লিকেণ্ট নেম ইয়াত প্ৰথম আপোনাৰ টাইটেল সিলেক্ট কৰি ইয়াত আপোনাৰ সম্পূৰ্ণ নাম লিখিব তাৰ পিছত দি আছে ডেট অফ বাৰ্থ ইয়াত আপুনি আপোনাৰ জন্ম তাৰিখ লিখিব মোবাইল নম্বৰটো তলৰ বক্সত লিখিব পাছত দি আছে ইয়াত ফাদাৰ্ছ নেম ইয়াত যদি আপোনাৰ পাছপোৰ্ট নাম্বাৰ আছে তেন্তে ইয়াত লিখি দিব আৰু যদি নাই তেন্তে আপুনি এইটো এৰিব পাৰে এইটো ৰং আনসাৰ দিয়া নাই তাৰ পিছত দি আছে ফাদাৰ নেম ইয়াত আপোনাৰ দেউতাৰ নাম লিখিব মাৰ নামটো ইয়াত লিখিব তলত দি আছে স্পৌছ নেম যদি আপোনাৰ পতি বা পত্নী আছে তেন্তে ইয়াত আপুনি আপোনাৰ হাজবেণ্ড বা ৱাইফৰ নামটো লিখি দিব পাছত তলত দি আছে আধাৰ নাম্বাৰ এইটো আপুনি দিলে দিব পাৰে নিদিলে একো নাই ৰং আনসাৰ দিয়া নাই পেন কাৰ্ড নাম্বাৰ এৰিব পাৰে বা দিলে দিব পাৰে ইমেইল আইডিও দিলে দিব পাৰে নিদিলে একো নাই তাৰ পিছত আপুনি তলত আহিব এতিয়া আপুনি আপোনাৰ সম্পূৰ্ণ ঠিকনাখিনি দিব লাগিব ইয়াত আপুনি চাব পাৰিব দুটা বক্স দি আছে এটা দি আছে পাৰ্মানেণ্ট এড্ৰেছ আৰু এটা দি আছে ৰেচিডেন্সিয়েল এড্ৰেছ দি আছে আপোনাৰ স্থায়ী ঠিকনাখিনি ইয়াত আপুনি লিখিব বৰ্তমান আপোনাৰ প্ৰেজেন্ট যিটো এড্ৰেছ আছে সেইখিনি আপুনি প্ৰথম লিখিব কাউন্ট্ৰি ইণ্ডিয়া এনেকুৱা থাকিব ষ্টেট নেম আছাম এনেকুৱা থাকিব ডিষ্ট্ৰিক্টত ক্লিক কৰি ইয়াত আপোনাৰ ডিষ্ট্ৰিক্টখনৰ নাম সিলেক্ট কৰিব সাব ডিভিজনৰ নাম ইয়াত আপুনি সিলেক্টত ক্লিক কৰি সেইখন সিলেক্ট কৰিব পাছত সাৰ্কল অফিচৰ নাম ইয়াত আপুনি সিলেক্টত ক্লিক কৰি আপোনাৰ এৰিয়াৰ যিখন সাৰ্কল অফিচ আছে সেইখনৰ নাম আপুনি সিলেক্ট কৰিব পাছত দি আছে প্লেচ টাউন ইয়াত আপুনি সিলেক্টত ক্লিক কৰি আপোনাৰ গাঁওখনৰ নাম সিলেক্ট কৰিব চহৰত বসবাস কৰিলে আপোনাৰ টাউনখনৰ নাম আপুনি সিলেক্ট কৰি দিব তাৰ পিছত দি আছে পোষ্ট অফিচ ইয়াত আপুনি সিলেক্টত ক্লিক কৰি আপোনাৰ পোষ্ট অফিচখনৰ নাম সিলেক্ট কৰিব পাছত দি আছে মৌজা ইয়াত ক্লিক কৰি আপোনাৰ মৌজাখনৰ নাম সিলেক্ট কৰিব তাৰ পিছত দি আছে পুলিচ ষ্টেচন ইয়াত আপুনি সিলেক্টত ক্লিক কৰি আপোনাৰ এৰিয়াৰ যিখন থানা আছে সেইখনৰ নাম আপুনি পাই যাব সেইখন সিলেক্ট কৰি দিব পাছত দি আছে হাউচ নম্বৰ ইয়াত আপুনি আপোনাৰ ঘৰ নম্বৰটো দিব লাগিব আৰু সেইটো আপোনাৰ ভোটাৰ তালিকাত আছে আপুনি আপোনাৰ ভোটাৰ তালিকা চেক কৰি ল'ব আপোনাৰ ঘৰ নম্বৰটো আছে সেইটো চাই ইয়াত আপুনি আপোনাৰ ঘৰ নম্বৰটো এন্টাৰ কৰি দিব লিখি দিব পাছত দি আছে পিন কোড ইয়াত আপোনাৰ পোষ্ট অফিচ পিন কোডটো লিখি দিব তাৰ পিছত ইয়াত আপুনি চাব পাৰিব ইয়াত দুটা অপচন দি আছে ইয়াত আপুনি চাব পাৰিব এটা বক্স দি আছে যদি এইখিনি আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ হয় আপুনি বৰ্তমান এই এড্ৰেছত বসবাস কৰি আছে তেন্তে আপুনি এই বক্সত টিক মাৰ্ক কৰি দিব এই বক্সত টিক মাৰ্ক কৰাৰ লগে লগে ইয়াত আপুনি যিখিনি এড্ৰেছ ফিল আপ কৰিব সেইখিনি অট'মেটিকলি ইয়াত আহি যাব এইকেইটা বক্স অট'মেটিকলি ফিল হৈ আহি যাব আপোনাক একো কৰিব নালাগে আৰু যদি আপোনাৰ মেইলিং এড্ৰেছ বেলেগ কিবা আছে আৰু আপোনাৰ প্ৰেজেন্ট এড্ৰেছ যদি এইখিনি হয় তেন্তে আপুনি আপোনাৰ প্ৰেজেন্ট এড্ৰেছ ইয়াত লিখিব আৰু যদি আপোনাৰ মেইলিং বেলেগ এড্ৰেছ কিবা থাকে তেন্তে আপুনি মেনুৱেলি এইকেইটা বক্স আকৌ ফিল কৰিব আৰু যদি আপোনাৰ এইখিনি পাৰ্মানেণ্ট এড্ৰেছ হয় তেন্তে আপুনি এই বক্সত টিক মাৰ্ক কৰিব বক্সত টিক মাৰ্ক কৰাৰ লগে লগে এইখিনি এড্ৰেছ অট'মেটিকলি ইয়াত ফিল হৈ আহি যাব এইকেইটা বক্স অট'মেটিকলি ফিল হৈ আহি যাব আপোনাক একো কৰিব নালাগে তাৰ পিছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে ৰিজন ফৰ এপ্লিকেশ্যন ফৰ পিআৰচি দি আছে আপুনি কিহৰ কাৰণে পিআৰচিখন বনাই আছে ইয়াত আপুনি চাব পাৰিব হায়াৰ এডুকেশ্যনৰ কাৰণে এই পিআৰচিখন আবেদন কৰি আছে তাৰ পিছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে নেম অফ দ্য ইনষ্টিটিউট হায়াৰ ষ্টডি লাষ্ট দি আছে আপুনি শেহতীয়া শিক্ষা গ্ৰহণ কৰা অনুষ্ঠানৰ নাম আপুনি লিখিব লাগিব আপুনি শেহতীয়া কোনখন স্কুলত পঢ়িছিল সেই স্কুলখনৰ নাম ইয়াত আপুনি লিখিব লাগিব তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দি আছে ডু ইউ হেভ এনি ক্ৰিমিনেল ৰেকৰ্ড অৰ এনি ক্ৰিমিনেল প্ৰচিডিং এগেইনষ্ট ইউ অৰ ইউৰ ফেমিলি ইন এনি পাৰ্ট
অফ দ্য কান্ট্ৰি দি আছে যদি আপোনাৰ বা আপোনাৰ পৰিয়ালৰ কোনো সদস্যৰ ক্ৰিমিনেল ৰেকৰ্ড আছে তেন্তে আপুনি এই বক্সত ক্লিক কৰি ইয়েছ কৰিব আৰু যদি আপোনাৰ পৰিয়ালৰ কোনো সদস্যৰ ক্ৰিমিনেল ৰেকৰ্ড নাই বা আপোনাৰো নাই তেন্তে আপুনি নট ৰাখিব পাছত আপুনি তলত আহিব এতিয়া আপুনি আপোনাৰ নথিপত্ৰসমূহ আপলোড কৰিব লাগিব এইখিনি বহুত ইম্পৰ্টেন্ট হয় যদি ইয়াত আপুনি সঠিক নথিপত্ৰখিনি আপলোড নকৰে তেন্তে ৰিপৰ্ট মাৰিব ৰিজেক্ট হ'ব সেই কাৰণে ইয়াত আপুনি সঠিক আপোনাৰ নথিপত্ৰখিনি আপলোড কৰিব প্ৰথম দি আছে পাছপোৰ্ট সাইজ ফটোগ্ৰাফ দি আছে আপোনাৰ পাছপোৰ্ট সাইজ এখন ফটো আপুনি আপলোড কৰিব লাগিব সেইখনৰ সাইজ হ'ব 50 KB আৰু এইকেইটা ফৰ্মেটত JPG JPEG PNG ফৰ্মেট দি আছে এইকেইটা ফৰ্মেটৰ মাজত 50 KB ৰ ভিতৰত আপোনাৰ পাছপোৰ্ট আকাৰৰ এখন ফটো আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰি দিব তাৰ পিছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব 2 নম্বৰত যিখন নথি দি আছে সেইখন হল আপোনাৰ কাৰেণ্ট বিল বা গেছ বিল বা আপোনাৰ মাটিৰ খাজনা ৰচিদখন আপুনি দিব পাৰে ইয়াৰ পৰা আপুনি যিকোনো এখন নথিপত্ৰ আপোনাৰ দিব পাৰে ইয়াত আপুনি যিকোনো প্ৰপাৰ্টি ৰিসিপ্ট দিলে হ'ব তাৰ পিছত আপুনি ব্ৰাউজাৰ ক্লিক কৰি এইকেইটা ফৰ্মেটত আৰু 500 KB সাইজত আপুনি সেইখন আপলোড কৰি দিব মাটিৰ খাজনা ৰচিদ আপুনি আপলোড কৰিব আপোনাৰ মা দেউতাৰ নামত হলেও হ'ব তাৰ পিছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে কপি অফ ইণ্ডিয়ান পাছপোৰ্ট অৰ চাৰ্টিফাইড কপি অফ দ্য NRC 1951 দি আছে এইটো আপুনি দিলে দিব পাৰে নিদিলে একো নাই এইটো আনসাৰ দিয়া নাই তাৰ পিছত যদি আপোনাৰ পাছপোৰ্ট আছে বা চাৰ্টিফাইড কপি আছে তেন্তে আপুনি সেইখন আপলোড কৰিব পাৰে বা NRC যদি আপোনাৰ 1951 আছে লিগেসি আছে তেন্তে আপুনি সেইখন ব্ৰাউজাৰ ক্লিক কৰি আপলোড কৰি দিব 4 নম্বৰ দি আছে চাৰ্টিফাইড কপি অফ দ্য ভোটাৰ লিষ্ট টু চেক দ্য লিংকেজ দি আছে আপোনাৰ ভোটাৰ তালিকা সৈতে লিংক কৰা চাৰ্টিফাইড কপি যদি আছে তেন্তে আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপলোড কৰিব যদি নাই তেন্তে আপুনি ভোটাৰ তালিকা আপলোড কৰিব পাৰে এইকেইটা ফৰ্মেট হ'ব আৰু 500 KB ৰ ভিতৰত আপুনি সেইখন আপলোড কৰিব তাৰ পিছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব 5 নম্বৰ যিখন নথি দি আছে সেইখনত বহুত কনফিউজ থাকে আৰু সেইখনৰ কাৰণে বহুতে PRC খন বনাব নোৱাৰে এতিয়া 5 নম্বৰত যিখন নথিপত্ৰ কৈছে সেইখন হল আপোনাৰ বা আপোনাৰ মা দেউতা 50 বছৰীয়া বা 20 বছৰীয়া পুৰণিয়া অসমীয়া অস্থায়ী বাসিন্দা অসমৰ অস্থায়ী বাসিন্দা বুলি প্ৰমাণ দিব লাগে তেনেকুৱা এখন নথি আপোনাক আপলোড কৰিব লাগিব সেই তেনেকুৱা এখন নথি আপুনি দিব লাগিব এতিয়া ধৰক আপোনাৰ যিখন ভোটাৰ তালিকা আছে সেই ভোটাৰ তালিকাখন আপুনি আপলোড কৰিব পাৰে যিকোনো চনৰ ভোটাৰ তালিকা আপুনি আপলোড কৰিব পাৰিব কাৰণ ভোটাৰ তালিকায় আপোনাৰ পৰিচয় দিব আপোনাৰ মা দেউতাৰ পৰিচয় দিব আৰু আপোনাৰ পূৰ্বপুৰুষৰ সকলো পৰিচয় দিব পাৰিব ভোটাৰ তালিকা সেইকাৰণে ভোটাৰ তালিকা আপোনালোকে আপলোড কৰি দিব ৰিসেন্টলি যিখন ভোটাৰ তালিকা পাবলিছ হৈছে সেইখনো যদি আপুনি আপলোড কৰে তেন্তে হৈ যায় একো নাই তাৰ পিছত আপুনি তলত আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে 6 নম্বৰত কপি অফ দা বাৰ্থ সাৰ্টিফিকেট ইছুড বাই কম্পিটেন্ট অথৰিটি দি আছে কম্পিটেন্টৰ সিগনেচাৰ থকা আপোনাৰ বাৰ্থ সাৰ্টিফিকেট যিখন আছে সেইখন আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপলোড কৰি দিব 500 KB সাইজত এইকেইটা ফৰ্মেটত তাৰ পিছত 7 নম্বৰত দি আছে কপি অফ HSLC সাৰ্টিফিকেট এডমিট কাৰ্ড দি আছে ইয়াত আপুনি আপোনাৰ HSLC সাৰ্টিফিকেট আপলোড কৰিব পাৰে বা এডমিট কাৰ্ড আপুনি আপলোড কৰি দিব পাৰে এইকেইটা ফৰ্মেটত 500 KB সাইজত আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপোনাৰ মোবাইল ফোনৰ পৰা আপলোড কৰি দিব তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দি আছে কপি অফ দা PRC অফ এনি মেম্বাৰ অফ দা ফেমিলি অফ দা এপ্লিকেন্ট ষ্টাৰ্টিং ৰিলেশনশ্বিপ ইফ এনি দি আছে আপোনাৰ বা আপোনাৰ পৰিয়ালৰ যিকোনো সদস্যৰ যদি PRC আছে আগৰ পৰা তেন্তে আপুনি সেইখন ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপলোড কৰি দিব আৰু যদি নাই তেন্তে আপুনি এৰি দিব আনসাৰ দিয়া নাই তাৰ পিছত 9 নম্বৰত এমপ্লয়মেন্ট এক্সচেঞ্জ কাৰ্ড যদি আপোনাৰ এমপ্লয়মেন্ট সাৰ্টিফিকেট আছে তেন্তে আপুনি সেইখন আপলোড কৰি দিব যদি নাই তেন্তে আপুনি এৰি দিব পাছত আপুনি চাব পাৰিব 10 নম্বৰ যিখন আছে 10 নম্বৰত যিখন ফৰ্ম দি আছে সেইখন হল স্ক্যান কপি আপোনালোকে এখন ইউজাৰ ফৰ্ম দিব লাগিব আৰু সেইখনৰ লিংক মই WhatsApp চেনেলত দি দিম আপুনি ভিডিঅ'ৰ ডেসক্ৰিপচনত মোৰ WhatsApp চেনেলৰ লিংক পাই যাব সেই লিংকত ক্লিক কৰি আপুনি এখন ফৰ্ম লাভ কৰিব পাৰিব এখন ফৰ্ম পাই যাব সেই ফৰ্মখন আপুনি আপোনাৰ গাঁৱৰ ওচৰৰ যিকোনো এখন প্ৰিন্টাৰ দোকানত গৈ প্ৰিন্ট আউট কৰিব প্ৰিন্ট আউট কৰাৰ পাছত সেইখন আপুনি হাতেৰে লিখি ফিল আপ কৰিব আৰু ফিল আপ কৰাৰ পাছত সেইখন ফটো মাৰি একেটা ফৰ্মেটত 500 KB সাইজত আপুনি ব্ৰাউজাৰ ক্লিক কৰি সেইখন আপলোড কৰি দিব তাৰ পিছত আপুনি তলত আহিব এছে 11 নম্বৰৰ যিখন ডকুমেন্টছ সেইখন হল আপলোড ওয়ান এড্ৰেছ প্ৰুফ ডকুমেন্টছ অফ সেলফ অৰ পেৰেন্টছ ভোটাৰ কাৰ্ড আধাৰ কাৰ্ড ৰেচন কাৰ্ড ইলেক্ট্ৰিচিটি বিল LPG বিল পাছপোৰ্ট বেংক পাছবুক ড্ৰাইভিং লাইসেন্স দি আছে ইয়াৰ পৰা যিকোনো এখন নথি আপোনাৰ আপলোড কৰিব পাৰে আপোনাৰ বা আপোনাৰ মা দেউতাৰ যিকোনো এখন ডকুমেন্টছ আপুনি আপলোড কৰিব পাৰিব ইয়াত আপুনি চাব পাৰিব সেলফ অৰ পেৰেন্টছ দি আছে ইয়াৰ পৰা আপুনি যিকোনো এখন নথি আপোনাৰ আপলোড কৰিব পাৰে আপোনাৰ বা আপোনাৰ মা দেউতাৰ ব্ৰাউজাৰ ক্লিক কৰি আৰু এইকেইটা ফৰ্মেটত 500 KB সাইজত আপুনি আপলোড কৰি দিব তাৰ পিছত আপুনি তলত আহিব তলত অহাৰ পাছত এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে নাম্বাৰ অফ পেজ টু বি প্ৰিন্টেড দি আছে ইয়াত আপুনি 12 লিখিব তাৰ পিছত পেজ স্ক্ৰীন ইয়াত আপুনি 2 লিখিব 02 লিখিব তাৰ পিছত আপুনি কেপচাৰটো ইয়াত ফিল কৰিব ইয়াৰ পাছত তলত আহিব ইয়াত দি আছে প্ৰিভিউ আৰু দি আছে সাবমিট যদি আপোনাৰ ফৰ্মখনত কিবা শুধৰণি কৰিব লগিয়া আছে তেন্তে আপুনি প্ৰিভিউত ক্লিক কৰি আকৌ আপুনি এইখিনি চেক কৰি ল'ব কিবা আপুনি ভুল কৰিছে নেকি যদি আপোনাৰ লাগে একেবাৰে সঠিক আছে তেন্তে আপুনি সাবমিটত ক্লিক কৰিব তাৰ পিছত আপোনাৰ সন্মুখত ইয়াত দুটা অপচন আহিব ইয়েস আৰু নো আপুনি ইয়েসত ক্লিক কৰিব ইয়েসত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব আপলোডিং হ'ব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে সাৰ্ভিস নেম পাৰ্মানেন্ট ৰেসিডেন্ট সাৰ্টিফিকেট পাছত দি আছে ফ্ৰম হেজ বিন ভ্যালিডেটেড সাকসেসফুলি প্লিজ ক্লিক অন পে ফৰ পেমেন্ট প্লিজ পে ৰেষ্ট 30 rupees আছে আপুনি 30 টকা এটা পে কৰিব লাগিব আপুনি পেত ক্লিক কৰি দিব পেত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে ক্লিক হিয়াৰ টু প্ৰসিড ইয়াত আপুনি ক্লিক কৰিব পাছত আপুনি তলত আহিব ইয়াত দি আছে প্ৰসিড টু পে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব আপলোডিং হ'ব তাৰ পিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি চাব পাৰিব ইয়াত বহুকেইটা পেমেন্ট মেথড দি আছে ইয়াৰ পৰা আপুনি যিকোনো এটা মেথড ইউজ কৰি আপুনি পেমেন্ট কৰিব পাৰিব প্ৰথম দি আছে ওয়ালেট কাৰ্ডছ ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড দি আছে নেট বেংকিং দি আছে UPI দি আছে গুগল পে দি আছে Amazon পে দি আছে ইয়াৰ পৰা আপুনি UPI সিলেক্ট কৰি দিব আপুনি UPI ৰ জৰিয়তে ইয়াত আপুনি চাব পাৰিব গুগল পে ফোন পে পেটিএম ইয়াৰ পৰা আপুনি যিকোনো এটা মেথড
ইউজ কৰি আপুনি 30 টকা এটা পে কৰি দিব 30 টকা এটা পে কৰাৰ পাছত আপোনাক একো কৰিব নালাগে লগে লগে আপোনাক এটা একনলেজমেন্ট ৰিসিপ্ট দিয়া হ'ব সেই ৰিসিপ্টখন আপুনি আপোনাৰ মোবাইল ফোনত ডাউনলোড কৰি ল'ব আৰু ডাউনলোড কৰাৰ পাছত আপুনি কেনেকৈ আপোনাৰ PRC খন লাভ কৰিব পাৰিব এতিয়া মই আপোনাক দেখাম আপুনি কেনেকৈ ডাউনলোড কৰিব পাৰিব আৰু সেইখন ৰখাৰ পাছত এতিয়া আপুনি আপোনাৰ PRC খন কেনেকৈ ডাউনলোড কৰিব পাৰিব সেই প্ৰসেছটো মই আপোনাক দেখাম আপুনি ইয়াৰ পৰা আকৌ হোম পেজলৈ উভতি আহিব আকৌ হোম পেজলৈ উভতি অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে গেট ষ্টেটাস ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত ইয়াত দি আছে ই ফৰ্মছ ষ্টেটাস দি আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব তাৰ পিছত আপোনাৰ ইয়াত ইমেইল আইডি আৰু স্ক্ৰীন নেম এন্টাৰ কৰি লগইনত ক্লিক কৰিব লগইনত ক্লিক কৰাৰ পাছত আপুনি অসম চৰকাৰৰ এডিসি পৰ্টেলত যিমান কাম কৰিছিল সকলোখিনি একেলগে আহি যাব আপুনি আপোনাৰ PRC খন ইয়াৰ পৰা লাভ কৰিব পাৰিব ডাউনলোড কৰিব পাৰিব এতিয়া যদি আপোনাৰ হাতত ইমেইল আইডি আৰু স্ক্ৰীন নেম ইউজাৰ নেম নাই তেন্তে আপুনি কেনেকৈ ৰেজিষ্টাৰ কৰিব পাৰিব সেইটো প্ৰসেছ মই আপোনাক আন এটা ভিডিঅ'ত দেখুৱাম কাৰণ এই ভিডিঅ'টো বেছি দীঘল হৈ গৈছে সেইকাৰণে মই ইয়াত এৰি দিছো আৰু নেক্সট ভিডিঅ'টোত মই আপোনাক দেখুৱাম আপোনাৰ হাতত যদি ইমেইল আইডি স্ক্ৰীন নেম ইউজাৰ নেম নাই তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব মই নেক্সট ভিডিঅ'টোত মই আপোনাক দেখুৱাম যে আপুনি কেনেকৈ অসম চৰকাৰৰ এডিসি পৰ্টেলত ইমেইল আইডি আৰু স্ক্ৰীন নেম ইউজাৰ নেম কেনেকৈ ক্ৰিয়েট কৰিব পাৰিব সো বন্ধুসকল আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল আশা কৰিছো আপোনালোকে নিশ্চয় বুজি পাইছে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকে ইউজাৰ ফৰ্মখন মোৰ WhatsApp চেনেলত পাই যাব আপুনি ভিডিঅ'ৰ ডেসক্ৰিপচনত WhatsApp চেনেলৰ লিংক পাই যাব সেই লিংকত ক্লিক কৰি আপুনি WhatsAppত আহি ফলো কৰিব তাত ফৰ্মখন মই দি দিম আৰু তাৰ পৰা আপুনি ডাউনলোড কৰি যিকোনো দোকানত প্ৰিন্ট আউট কৰি ল'ব তাৰ পিছত আপুনি নিজে ফৰ্মখন ফিল আপ কৰি আপুনি আপলোড কৰিব পাৰিব সো বন্ধুসকল আজিৰ এই ভিডিঅ'টো এইখিনি আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ